নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু ৰোমান্স আপডেট। আজি নুৰুলৰ বিয়া, গতিকে আমি সকলো আহিছো। আজি বিয়া, নুৰুলালীৰ বিয়ালৈ আহিছো। লেটেকো জানো গাড়ী ক'ত আহিছে গাড়ী। গতিকে দিনটোৰ বিভিন্ন ব্যস্ততাৰ মাজতো আজি আহিছো নুৰুলৰ বিয়া। গতিকে নাহিলে বেয়া হ'ব, আহি পালোহি আমি ঘৰৰ এয়া সন্মুখ ভাগত দেখুৱাইছো আপোনালোকক। হাই, আহি পাই গ'লোহি, কৈ দিয়া, পাই গ'লোহি আমি। নুৰুলালী মানে আপোনালোকে চিনি পাব, প্ৰাক্তন আটছাৰ নেতা আৰু বৰ্তমান বিশিষ্ট সমাজকৰ্মী। গতিকে তেওঁলৈ আহিছোঁ আমি। সোনকালে সুজনা আহিছে আৰু মোৰ মা আহিছে আৰু সুজনাৰ মাক মুনি আহিছে, আমি সকলো আহিছোঁ। এইজন দৰা, দৰা বৰ ব্যস্ত হৈ আছে। এয়া দৰাজনক মই দেখুৱাই লৈছোঁ, এয়া নুৰুল। নুৰুলৰ ভাল দিন আজি, শুভ বিবাহ। গতিকে আমাৰ ফালৰ পৰা, ৰোমান্স আপডেটৰ পৰাও জনাইছোঁ, যুগ্ম জীৱন সুখৰ হওক, হয় নাই? ঠিক আছে, আমাৰ সুজন্যা বেষ্টবিলাক কৈ দিয়া, বেষ্টবিলাক কৈ দিয়া। সুন্দৰ আয়োজন, আমি অকণমান দেৰি ৰম, ৰোৱাৰ পাছত এই ফটো অৱশ্যে সকলো ফটো মৰাত ব্যস্ত, নতুন কইনা যেতিয়া ফটোটো আৰু উঠিবই, গতিকে আমিও অকণমান উঠি ল'ব লাগিব। মা, মালি, সুজন্যা সকলো আহিছোঁ যেতিয়া, ফটো কপি নহ'লেতো ভাল নহ'ব, গতিকে ফটো কপি উঠি লওঁ। ঠিক আছে, অঁ মই উঠিলোঁ নেকি এবাৰ, নুৰুলৰ বিয়া অকণমান ফটো এটা পজ দি লৈছোঁ দৰাৰ লগত আৰু ফটো। খোৱাৰ পিছতকে বেয়া নাপাব। কেতিয়া হ'ব ঝুমুৰ? ঝুমুৰ হ'ব অলপ পিছত, ঝুমুৰ হ'ব, ভাল লাগিব, চবে ফূৰ্তি কৰিম। আৰু এনেকুৱাতো নহয় ন, ইমান ধুনীয়া পাতিছে আপোনালোকৰ সহায়। ঝুমুৰ হ'ব বোলে, ঝুমুৰ হ'ব, অকণমান দেৰিকৈ হ'ব, ৰৈ দিম। মোৰনো কি আপত্তিটো আছে? সুজনা আছিবানে? নুৰুল খুৰাৰ বিয়া, হাই গাইজ, কৈ দিয়া, কৈ দিয়া তুমি এবাৰ, কৈ দিয়া। সুজনা আমাৰ এই ধুনীয়া ঘাগৰা, ধুনীয়া বুলি নহয়, আপোনালোকে ক'ব ধুনীয়া নে বেয়া লাগিছে, ধুনীয়া ঘাগৰা, ইয়াত ঘাগৰা পিন্ধি আহিছে, হয় নে? বেয়া পাইছোঁ মই, তুমি একো নকৰো আজিকালি, বেয়া পাইছোঁ মই। ষ্টাইলা অকণমান কৈ দিয়া, কৈ দিয়া, হাই গাইজ, চাই থাকক নুৰুল খোৱাৰ বিয়া, তুমি খোৱা এবাৰ, নাচিম। বৰ দিগদাৰ কৰা তুমি, অকণমান ভিডিঅ' কৰিবলৈ নিদিয়া। আমি
ঢের কিবা কিবি খাই ললু লাউ খালু ভাত খালু নান খালু মাছ খালু মাংস খালু কাট সুজনে মানে ভিডিও কইলে অল বেয়া পায় লাস্ট করে বিয়া মণ্ডবর এ সম্মুখ ভাগতে গৃহস্থ ফালৰ পৰা তামোল পানেৰে আদৰণি জনায় এটা সুন্দৰ পৰিৱেশ ভাল লাগিছে আৰু ইয়াৰ ভিতৰ ফালে বটাত তামোল পান দুৱা তামোল পান তুমি চাদা সকলো দিছে অৱশ্যে সব গুটিও দিছে মই সব গুটি নাই দিয়া বুলি নাই কোৱা তাৰ ভাল পৰিৱেশৰ মাজত নুৰুলৰ আজি দিয়া গতিকে ছোৱালী আনিলে আজি ৰিচেপশ্যনে দিছে গতিকে মই ভিউৱাৰসকলক কওঁ আমি ফটো উঠিলোঁ আৰু বাকীসকলেও ন দৰা কইনাৰ লগত একপি সেলফি বা ফটো লওয়াত সকলো ব্যস্ত মই দেখুৱাইছোঁ আপোনালোকক যদি ভিডিওটো ভাল লাগিছে তেনেহলে অকমান লাইক শেয়ার কমেন্ট কৰি দিব ইয়া সুন্দৰ পৰিৱেশ সকলোৱে পজ দিছে অৱশ্যে আমি নুৰুলৰ লগত আমাৰ এটা ঘৰুৱা সম্পৰ্ক আছে বহুত দিনীয়া গতিকে তাৰ বিয়ালৈ নাহিলে আচলতে বেয়া লাগিব ইয়াৰ মোৰ ওচৰৰ পৰা অকণ ক্লোজ কৰি ন কইনাক দেখুৱাই দিছোঁ আপোনালোকক আৰু ইয়াৰ নুৰুলৰ বন্ধু নামটো এই মুহূৰ্তত মই পাহৰি গৈছোঁ চাই থাককচোন আৰু অলপ দেৰিকৈ ইয়াত ঝুমুৰ হ'ব গানা বাজনা হ'ব ভাল লাগিব আৰু যদি সম্ভৱ হয় মই শ্বেয়াৰ কৰিবলৈ যত্ন কৰিম এই ফাংচনসমূহ আপোনালোকলৈ গতিকে আমি অৱশ্যে দেউতা ঘৰত আছে যে অকলে গতিকে আমি বৰ বেছি দেৰি কৰিব নালাগিব আমি যামগৈ ইয়াৰ মণি আৰু সুজনাই খাই বৈ ৰেডি হৈ গ'ল আৰু অকণমান পাছতে আমি যাম ইয়াৰ মায়ে ভিতৰ নতুনকৈ ঘৰ সাজিলে নুৰুলে চাই আহিলে ভিতৰ ঠিক আছে গাইজ গতিকে আপোনালোকে এনজয় কৰক আমিও খোৱা বোৱা আমাৰ হৈ গ'ল আৰু অকণমান দেৰি ৰৈ যত দূৰ সম্ভৱ যামগৈ গতিকে চাই থাককচোন গতিকে ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু ছাবস্ক্রাইবো কৰি দিব লগতে